ভিডিঅ'টো দেখাত আচলতে সঁচাকৈ মানে বেয়া হৈছে, কিন্তু অভিমান কৰে আৰু সেইকাৰণে মোক সাৱধানবাণী দিছে আৰু ভাওনাৰ সেই তত্ত্ব বুজি পাওঁ। কি খবৰ, নমস্কাৰ বন্ধুসকল, মই গীতৰাজ। আপোনালোকে যদি মোৰ এইটো ভিডিঅ' চাইছে তেতিয়াহ'লে হয়তো নিশ্চয়কৈ গম পাইছে সমগ্ৰ অসমজুৰি কি এক বিতৰ্কৰ সৃষ্টি হৈ আছে আৰু এইটোৰ ওপৰতে ৰিচেণ্টলি বেহাৰবাৰী আউটপষ্টৰ মোহনেও নিজৰ প্ৰতিক্ৰিয়া আগবঢ়াইছে। চ' আপোনালোকে সেইখিনি চাই লওক। অংকীয়া নাম আছিলে, অসমীয়া ভাওনা আছিলে আৰু গুৰুজনাৰ সৃষ্টিক অপমান কৰা, অৱমাননা কৰা ধৃষ্টতা মোৰ নাই আৰু যিহেতু মই বহুত সৰু এইখন এইটো লাইনত মই খোজ পেলাইছোঁহে আৰু দেউতাহঁতৰ ভাওনা চাই চাই ডাঙৰ হৈছোঁ। দেউতাহঁতে ভাও কৰে সৰুৰ পৰা। আচলতে কথাটো হ'ল কি, নাটক ভাও দিনে ৰাতিয়ে সদায় নাটক, অভিনয়, চিৰিয়েল তাৰ লগতে ব্যস্ত থাকোঁ। ভাওনাৰ অভিজ্ঞতা মোক নাই বুলিয়ে ক'ব পাৰি। কেতিয়াবা মানে সুবিধা পালে এপাক নাচোঁ, ৰাইজৰ মনোৰঞ্জনৰ বাবে এপাক নাচোঁ। এই সেইদিনাখন হ'ল কি, কহালী গাঁৱত মোৰ মোহিনী চৰিত্ৰটো ৰূপায়ণ কৰিবলৈ সুবিধা এখন পালোঁ, সুযোগ পালোঁ। আৰু যেতিয়া মোহিনী চৰিত্ৰটো নাচিছিলোঁ, আমাৰ পৰিচালকে যেতিয়া শিকাইছিলে, আৰু কথা হ'ল কি, আমি সৰুৰ পৰা যেতিয়া নগাঁত চাইছিলোঁ, যেতিয়া অসুৰৰ অমৃত মন্থন হয় তেতিয়া মানে আমাৰ দেউতাহঁতে কৰা দেখোঁ, খুব সেইখিনি সময়ত অকণ ধেমেলীয়া পৰিস্থিতিও মানে সৃষ্টি হয়। অসুৰৰ লগত মোহিনী নৃত্য হয়, এইটো অলপ বেলেগ হয়, বেলেগতকৈ বেলেগ হয় অলপ, মানে সেই অসুৰৰ লগত ধেমালি ধুমুলা কৰি পেলাই অমৃত মানে কলহটো লোৱা হয়। আৰু সেইখিনি সময়ত হ'ল কি, ভিডিঅ'টো মইও চাইছোঁ, ভিডিঅ'টো দেখাত আচলতে সঁচাকৈ মানে বেয়া হৈছে, কিন্তু মোক মানে কোৱা হৈছিল যে যেতিয়া মই অসুৰৰ লগত নৃত্য কৰিম, নৃত্য কৰাৰ পিছত অসুৰৰ কাণে কাণে এটা কথা ক'ম, যিটো মমিতৰ কলহটো মোৰ হাতত নিদিয়ে, কাণে কাণে যোনটো কথা ক'ম, কথা ক'লে ধৰক সেইটো কিবা প্ৰস্তাৱো হ'ব পাৰে, গোহিনীয়ে প্ৰস্তাৱ দিছে, তেতিয়া অসুৰ মানে মনটো বিচলিত হৈ পেলাই অমৃত কলহটো মোক দি দিব। সেইটো আচলতে কাণে কাণে কথা কোৱা আছিল, কিন্তু ভিডিঅ'টো চাওঁতে সেই এংগুলটোৰ পৰা মানে চুমা খোৱা নিচিনা হৈছে, মই নিজে দেখিছোঁ। আৰু যিহেতু আৰু ৰাইজে মোহন চৰিত্ৰটো ভাল পায়, মোক মৰম কৰে, আৰু নিজৰ ঘৰৰ ল'ৰাটো সদায় বেয়া হ'লে কোনো নিবিচাৰে বা বেয়া হ'লেও অভিমান কৰে, আৰু সেইকাৰণে মোক সাৱধানবাণী দিছে আৰু ভাওনাৰ সেই তত্ত্ব বুজি পাওঁ। অভিজ্ঞতা নাথাকিলেও ভাওনাৰ সেই তত্ত্ব বুজি পাওঁ। কিন্তু সেই যিটো আৰু যেতিয়া ৰাইজৰ সঁহাৰি পাওঁ, চিঞৰ বাখৰ হয়, তাত মানে মোৰ ভুল হৈছে কি, মই মানে ফ্লাইং কিছ নিচিনা এনেকৈ এনেকৈ দিলোঁ, সেইটো মোৰ ভুল হৈছে, সেইটো মই মানি লৈছোঁ আৰু এইটো ভাওনা সংস্কৃতি কৰিব নাপায়। আৰু আপোনাৰ যোগেদি, আপোনাৰ চেনেলৰ যোগেদি মানে এতিয়া অসমবাসী ৰাইজক মানে কৈছোঁ, আগলৈও যেতিয়া ভাওনা কৰিলে ভালকৈ শিকি কৰিব লাগিব, আগলৈ কৰিলেও সাৱধান হ'ম, তো আপোনালোকে বেয়া পাই থাকিব নালাগে আৰু, মই সেইটোৱে কৈছোঁ। আৰু আৰু আপুনি যিটো চুমা খোৱা যিটো হিচাপে, চুমা খোৱা নাছিলে? ন, চুমা খোৱা নাছিলোঁ, মানে পৰিচালকে শিকাইছিল যে অসুৰে যেতিয়া অমৃত কলহটো নিদিয়ে, তেতিয়া মোহিনীয়ে অসুৰৰ কাণে কাণে কিবা এটা ধৰক প্ৰস্তাৱ দিলে যে অসুৰৰ মন বিচলিত হৈ অমৃত কলহটো মোহিনীক দি দিয়ে, আৰু সেই এংগুলটোৰ পৰা মই অসুৰৰ কাণে কাণে কথা কওঁতে সেইটো দেখাত ভিডিঅ'টোত মানে চুমা খোৱা যেন হ'ল, মই নিজেও চাইছোঁ, কিন্তু মই মানে সেইখিনি ধৰক হেৰি কয়। আৰু মুকুতাৰ লগত কিছুমান এনেকৈ নাচাৰ দৃশ্য আছে, সেই দৃশ্যখিনি আচলতে মনোৰঞ্জনৰ কাৰণে কৰিছিলোঁ, হয়তো কৰিব নালাগিছিল, আৰু যিহেতু ৰাইজৰ মানে ধৰক অলপ উৎসাহ পালোঁ, সঁহাৰি পালোঁ, তেতিয়া মানে মোৰো মন চাগে বিচলিত হৈ গ'ল, সেইখিনি কৰিব নালাগিছিলে। পৰিচালক কোন আছিলে? তাত কহালী গাঁৱৰ স্থানীয় ৰাইজে তাত মানে শিকাইছিলে, চব সকলোৱে মিলি পেলাই শিকাইছিলে। আৰু আপোনাৰ যেতিয়া যিটো আপুনি কাণে কাণে কথা কওঁতে বা আপুনি সেইখিনি আপুনি কৈছে যে এইটো কাণে কাণে কথা কৈছিলে, চুমা খোৱাৰ দৰে দেখিছে, কিন্তু যিটো ফ্লাইং কিছ দিছিলে সেইটো পৰিচালকে আপোনাক কৰিবলৈ কৈছিলে নে আপুনি নিজাববীয়াকৈ কৈছিলে? নাই নাই, এইটো পৰিচালকে মানে কাকো মানে আচলতে মিছাকৈ কোৱাটো আচলতে ভাল নহয়। আচলতে সেই মই নাচি থাকোঁতে কেনেকৈ এনেকৈ আহি গ'ল, আচলতে সেই ভাওনাৰ অভিজ্ঞতাটো কম যে সেইটো মানে আহিয়ে গ'ল, পৰিচালকে মোক শিকোৱা নাছিলে। মানে আপুনি যেনেকৈ স্বভাৱ সুলভভাৱে যেনেকৈ আপুনি বিভিন্ন ধৰণৰ কমেডি চিন কৰে, ঠিক তেনেকৈ আপুনি এটা কমেডি চিন কৰিবলৈ গৈছিল? অঁ, কমেডি চিন বুলি নহয়, সেইটো সময়ত যেতিয়া ৰাইজৰ উৎসাহ পালোঁ, ৰাইজে ভাল পাইছে, আৰু সেইটো সময়ত মানে তেনেকৈ আহি গ'ল, মানে সেইটো মানে মই কৰোঁ বুলিও কৰা নাছিলোঁ, তো আহি গ'ল, মই নিজে চাইছোঁ আচলতে, তাৰপিছত ভাবিছোঁ যে এইটো কৰিব নালাগে আচলতে, অসমীয়া ভাওনা যিহেতু মই, আৰু মানুহখিনি ইমান মৰম কৰে, শ্ৰদ্ধা কৰে, মানে ধৰক মই শ্ৰদ্ধা কৰোঁ মানুহখিনিক, আৰু তেখেতসকলৰ কাৰণে আজি মই মোহন, আৰু সেইখিনি হোৱাৰ পিছত আৰু মই অলপ বেয়া পোৱাটো স্বাভাৱিক, আৰু মই মানে এতিয়া কৈছোঁ যে ভৱিষ্যতে এনেকুৱা নহয়, এতিয়া মানে ভৱিষ্যতে ভাওনা কৰিলে সাৱধানকৈ কৰিব লাগিব আৰু শিকি বুজি। অঁ, মই ক্ষমা প্ৰাৰ্থী, আৰু ভালকৈ এতিয়া ৰাইজক কৈছোঁ যে ভালকৈ এতিয়া মই মোহিনী পিছলৈও কৰিম, ভালকৈ শিকি লৈ, যদি ৰাইজে শিকাই লয়, মই শিকি বুজি ভালকৈ আকৌ মোহিনী চৰিত্ৰটো মই আকৌ ভালকৈ ৰূপায়ণ কৰিম। হয়তো আপোনালোকে শুনিলে তেখেতৰ মন্তব্য, এতিয়া আপোনালোকেও নিজৰ নিজৰ মন্তব্যসমূহ মোৰ কমেণ্ট ছেকশ্যনত জনাব পাৰে। আৰু আপোনালোকে যদি ইয়াৰ আগৰ ভিডিঅ'টো চোৱা নাছিল তেতিয়াহ'লে লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে সেইটো ভিডিঅ' চাব, তেতিয়াহ'লে সম্পূৰ্ণ কথাখিনি নিশ্চয়কৈ গম পাই যাব। তেতিয়াহ'লে লৈছোঁ বিদায়, জয় অসম, নমস্কাৰ।